नमस्कार मरमर छात्र छात्री आशा करूँ तुम लोग भले आसा आको एट नतुन क्लास तुम लोग मजद उपस्थित हलो आज आम क्लास सिक्स सोशल साइंस राजनीति और अर्थनैतिक गटर फर्स्ट चैप्टर आम मौलिक प्रयोजन समूह आलोचना करें। आम इगते क्लास सम्पूर्ण कर आज आम आलोचना कर मौलिक प्रयोजन समूह इते कि कैसे आम मौलिक प्रयोजन समूह कि जे आम प्रत्येक दिन जीवन आम मूल प्रयोजन आम जीवन नमी चल नारी मौलिक मानने मूल प्रयोजन जो आम प्रत्येक दिन नित्य नतुन जीवन बस्तु आम है प्रयोजन है तार विषय आज आम पढ़म मौलिक प्रयोजन भर किसान एक बार गुरुत्वपूर्ण जनक आहार आहार ना मानव चल नो तार पिछत पाकस्थान मानु चल पाकस्थान लगे और मानुर आन लगे हाजपार हाजपार ना मानु चल आम इगत कलोज मूल आहार मूल मौलिक प्रयोजन समूह भर प्रथम तो आहार जनेक आहार आहार मानुर मूल प्रयोजन जनक आहार ना मानु चल के मानु जी थे आम खाना खा लगे और ये खाना आम दिए शर शक्ति दिए यू आम मौलिक प्रयोजन भर एटतम बा गुरुत्वपूर्ण प्रयोजन ये प्रत्येक जीव जंतुर खाना खा लगे खाना नहले तो लगे की जी थे यार भर आको कि खाना भर किसान भाग आसार किसान मूल आहार आसे किसान उपहार आसे जे এইবিলাক আকো আহার কাক কয় উপহার কাক কয় মূল আহার কাক কয় আমি গোটেইখিনি এইটো ভিডিওর মাধ্যমত আমি জানিম বুঝিম আর ভাল কই পড়িম। আমার আহারণ নিচিনাই সাজপারও একটা অতি গুরুত্বপূর্ণ আমার মৌলিক প্রয়োজন বা মূল প্রয়োজন যেনেকা প্রত্যেকটো জাতি জনগোষ্ঠীর বা মানুষের যে সাজপার লাগে কেনকয় সাজপার নহলে মানুষ সভ্য জীবন যাপন করব নয় যে মানুষের লজ্জা নিবারণ করবলে হলে আমার সাজপারের প্রয়োজন এইটা একটা অতি গুরুত্বপূর্ণ প্রয়োজন যে আগর যুগতো মানুষে কি করেছিল সাজপার হিসাবে গছর বাকলি জীব জন্তুর ছাল তারপর আর বেলেগ কিনা বস্তু ব্যবহার করেছে কিন্তু আজিকালি মানুষের সভ্য জীবন যাপন বা শিক্ষিত সমাজ হওয়ার কারণে মানুষে আজি নিত্য নতুন কি করে পোশাক বা সাজপার পরিধান করে জীবন যাপন করে আছে এইটা একটা কি গুরুত্বপূর্ণ মৌলিক প্রয়োজন। আমি দুটা মৌলিক মূল প্রয়োজনের বিষয়ে পড়েছ আহার আর সাজপার তেনেকাও পাকিস্তান মানুষের বা প্রত্যেকটা জীব জন্তুর সভ্য জীবনের কি হয় এটা গুরুত্বপূর্ণ মৌলিক প্রয়োজন যে গোটেই দিন মানুষে পরিশ্রম করার পিছত রাতে হলে আমার কি করে জিরণির কারণে একটা ব্যবস্থা থাকিব লাগে বা আমার পাকিস্তান কিহর কারণে লাগে যে যে গোটেই জীব জন্তু বা আমার বিভিন্ন ধরনের প্রাকৃতিক দুর্যোগের পর রক্ষা পাওয়ার কারণে আমার কি লাগে পাকিস্তান লাগে যেনকা পাকিস্তান নহলে আমি মৌলিক প্রয়োজন আমি পাকিস্তান নহলে আমি জিয়াই থাকব বা সভ্য জীবন যাপন করব নোৱাৰো যে আমার এই মূল তিনিটা মৌলিক প্রয়োজনের ভিতর আহার আর সাজপার আর আমার পাকিস্তান। মরমর ছাত্র ছাত্রী সকল তোমালে চাবা এইটো পিকচারটো চা যে ইয়াত কি দিছে প্রথমতে এজন মানুষে কি করে আছে ভাত খাই আছে বা আহার খাই আছে মই কোৱা কথা মতে বা আগত যা কথা কলো যে আমার মৌলিক প্রয়োজনের ভিতর আহার সাজপার আর বাকস্থান ইয়াত চা তিনটাই আছে যে মানুষজনে ভাত খাই আছে আর মহিলাজনে ধুনিয়া পোশাক পিন্ধি থিয় আছে আর তাত একটা ঘর আছে এইটোর লগত এটাই সম্পর্ক যে আমার প্রত্যেকটো জাতি জনগোষ্ঠী বা প্রত্যেকজন মানুষের কি আছে এই তিনিটা বস্তু নহলে কি করব নি আমি চলিব নি ইয়ার ভিতর আমি জানিম যে আমার মৌলিক প্রয়োজন কাক বলে যে আমি কি আছে যে আমি মানুষে জিয়াই থাকিবলৈ আমাক বিভিন্ন বস্তু প্রয়োজন যেনেকা ভাত রুটি ফল মূল কাপড় কানি বাসন বর্তন চকি মেজ ঘর দুয়ার খেলা সামগ্রী বিদ্যালয় ইত্যাদি এইবিলাক আমাক প্রত্যেক দিনাই এইবিলাক বস্তুর প্রয়োজন হয় তার ভিতর কিছুমান একেবারে অপরিহার্য বা গুরুত্বপূর্ণ যেনেকা খোয়া বস্তু কাপড় আর বাহগৃহ
যে এইবিলাক অবিহনে আমি জীয়াই থকাটো অসম্ভৱ। যে আমাৰ ইয়াত মৌলিক প্ৰয়োজন বুলি কি কাক বোলে, যেনেকুৱা মানুহৰ জীৱন ধাৰণৰ বাবে এনে অপৰিহাৰ্য বা এৰাব নোৱাৰা প্ৰয়োজনক মৌলিক প্ৰয়োজন, যিবিলাক প্ৰয়োজনক আমি আমি কি কৰিব নোৱাৰোঁ, এৰাই চলিব নোৱাৰোঁ বা বাদ দিব নোৱাৰোঁ, এইবিলাকক মৌলিক প্ৰয়োজন। বুজিলা মোৰ ছাত্ৰ ছাত্ৰীসকল, যে মৌলিক যদি পৰীক্ষাত আহে মৌলিক প্ৰয়োজন কাক বোলে, তেনেহ'লে লিখিবা যে মানুহৰ জীৱন ধাৰণৰ বাবে এনে অপৰিহাৰ্য বা এৰাব নোৱাৰা প্ৰয়োজনকে কি বুলি কোৱা হয়, আমাৰ মৌলিক প্ৰয়োজন বুলি কোৱা হয়। ইয়াত আৰু এটা আছে যে কেঁচামাল, যে আমি যে তিনিটা মূল প্ৰয়োজনৰ কথা ক'লোঁ তাৰ আগত, সেইবিলাক আমাৰ ৰেডি কৰিবলৈ বা প্ৰস্তুত কৰিবলৈ কিছুমান বস্তুৰ প্ৰয়োজন হয়, সেইবিলাকক কেঁচামাল বুলি কোৱা হয়। যদি পৰীক্ষাত আকৌ আহে যে কেঁচামাল কাক বোলে, তেনেহ'লে কি কৰিবা, যে আহাৰ, সাজপাৰ আৰু বাসস্থানৰ অভাৱ পূৰ কৰাৰ বাবে প্ৰয়োজনীয় সামগ্ৰীসমূহ আমি প্ৰকৃতিৰ পৰা লাভ কৰোঁ, এইবিলাকেই কেঁচামাল। যে আমি ইয়াৰ আগত যে ক'লোঁ যে আহাৰ যে আমি খাওঁ, এইটো আমি প্ৰকৃতিৰ পৰা পাওঁ। তাৰপিছত সাজপাৰ প্ৰস্তুত কৰাৰ কাৰণে বিভিন্ন ধৰণৰ বস্তু লাগে, যেনেকুৱা মৰাপাট, ঊণ, এইবিলাক আমি প্ৰকৃতিৰ পৰা পাওঁ। তাৰপিছত বাসগৃহ, যেনেকুৱা ঘৰ সাজিবলৈ আমি যিবিলাক বস্তু লাগে, সকলোবিলাক বস্তু আমি ক'ৰ পৰা পাওঁ, আমি প্ৰকৃতিৰ পৰাই এইবিলাক আমি সংগ্ৰহ কৰোঁ। ইয়াত এটা বাকচ দিছে বা ঘৰ দিছে, যে ইয়াত কি দিছে, যে আমাৰ মৌলিক প্ৰয়োজন, আমি আগতেও ক'লোঁ যে আমাৰ মৌলিক প্ৰয়োজন মূল তিনিটা, যেনে খাদ্য বা আহাৰ, যে এই খাদ্য বা আহাৰ আমি এইবিলাক ক'ৰ পৰা পাওঁ বা ইয়াৰ উৎস কি বা আমি কোনটো মাধ্যমেৰে পাওঁ, এইটো চাবা তোমালোকে, যে আমি খাদ্যবিলাক ক'ৰ পৰা পাওঁ। যেনেকুৱা ইয়াত কি দিছে, শস্য, যিবিলাক খেতিত আমাৰ কি হয়, কৃষকবিলাক কি কৰে, ৰুই দিয়ে বা তোমাক এইবিলাক কি উৎপাদন কৰে। তাৰপিছত ফল মূল, মাছ মাংস, শাক পাচলি, গাখীৰ, কণী আৰু পানী ইত্যাদি, যে এইবিলাক, যে আমি যিবিলাক বস্তু খাওঁ, আমি আহাৰ খাওঁ, এই আহাৰবিলাক আমি ক'ৰ পৰা পাওঁ, আমি শস্য, ফল মূল, মাছ মাংস, শাক পাচলি, গাখীৰ আদিৰ পৰা পাওঁ। তাৰপিছত চোৱা ইয়াত কি দিছে, যে সাজপাৰ, এই সাজপাৰ আমি ক'ৰ পৰা পাওঁ, সাজপাৰ আমি তৈয়াৰ কৰিবলৈ আমি যিবিলাক কাপোৰ পিন্ধোঁ প্ৰত্যেক দিনাই, এইবিলাক আমি এনেই নহয়, এইবিলাক আমি কোনো এটা বস্তুৰ পৰা আমি ল'ব লাগে। যেনেকুৱা কৰ বস্তা, যে কপা আমাৰ কি আছে, এটা সূতা, এৰী, মুগা, পাট, মৰাপাট, ঊণ সূতা, মৰাপাট ইত্যাদি, এইবিলাক হ'ল আমাৰ কেঁচামাল বা উৎস, যে আমি যে সাজপাৰ তৈয়াৰ কৰিম তাৰ কাৰণে আমাৰ কিবা বস্তু লাগে। তাৰপিছত ইয়াত কি দিছে, বাসস্থান, যে বাসস্থান আমি তৈয়াৰ কৰিবলৈ হ'লে, যেনেকুৱা আগত মানুহে কি কৰিছিল, খেৰ, কাঠ আদিৰে কি কৰিছিল, বাসস্থান তৈয়াৰ কৰিছিল। যেনে তাৰ কাৰণে কিৰ প্ৰয়োজন হৈছিল, গছ বা খেৰ, মাটি। কিন্তু আজিকালি আমাৰ কি হৈছে, নতুন বৈজ্ঞানিক প্ৰযুক্তিবিদ্যাৰ ফলত ডাঙৰ ডাঙৰ বিল্ডিং, ডাঙৰ ডাঙৰ অট্টালিকা তৈয়াৰ কৰিছে। তাৰ কাৰণে কি লাগে, আমাৰ কিছুমান কেঁচামাল লাগে বা উৎস লাগে, যেনেকুৱা বালি, লোহা, চিমেণ্ট ইত্যাদি, এইবিলাক তোমালোকে কি কৰিবা, ভালকৈ পঢ়িবা। তাৰপিছত ইয়াত কি দিছে, যে আমাৰ আহাৰ কাক কয়, যে আমি আহাৰ আমি কিহৰ কাৰণে কি কৰোঁ, গ্ৰহণ কৰোঁ। যে ইয়াত দিছে কি, যে জীয়াই থাকিবলৈ মানুহক খাদ্য বা আহাৰ প্ৰয়োজন, আমি যদি জীয়াই থাকিব লাগে খাদ্য খাব লাগে। আহাৰ বুলি ক'লে সাধাৰণতে গোটা বা জুলীয় দুবিধ আহাৰকে বুজায়, যে আহাৰ বুলি ক'লে সাধাৰণতে গোটা আৰু জুলীয়, যে এটা পানীজাতীয় আৰু এটা গোড়জাতীয়। শৰীৰৰ বৃদ্ধি আৰু পুষ্টিৰ বাবে আমি খাদ্য আৰু পানী গ্ৰহণ কৰোঁ। আমাৰ যে শৰীৰটো আছে, সেই শৰীৰটো বৃদ্ধি কৰাৰ কাৰণে আমি আহাৰ গ্ৰহণ কৰোঁ। শৰীৰটোক সুস্থ ৰাখিবলৈ আৰু কাম কৰাৰ বাবে শক্তি আহৰণ কৰিবলৈ আমি গোটা আৰু জুলীয় জাতীয়বিধ আহাৰ অতি আৱশ্যক। আমি যদি কাম কৰিব লগা হয় তাৰ কাৰণে আমাৰ খাদ্য বা আহাৰ গ্ৰহণ কৰিব লাগে। এই দুটা বস্তু অবিহনে আমি কোনোপতে শৰীৰটোক সুস্থ ৰাখিব বা জীয়াই থাকিব নোৱাৰোঁ, সেইবাবে আহাৰক মৌলিক প্ৰয়োজন বুলি কয়। যিটো পৰীক্ষাত আহে যে আহাৰক কিয় মৌলিক প্ৰয়োজন বুলি কয়, যে কিহৰ কাৰণে, যে আহাৰ অবিহনে আমাৰ শৰীৰটো সুস্থ আৰু শক্তিশালী নহয়, কামৰ বাবে উপযুক্ত নহয়, সেইকাৰণে কি আহাৰক কি বুলি কোৱা হয়, আমাৰ কি বুলি কোৱা হয়, আহাৰক মৌলিক প্ৰয়োজন বুলি কোৱা হয়। যদি পৰীক্ষাত আহে যে আহাৰক কিয় মৌলিক প্ৰয়োজন বুলি কোৱা হয়, তেনেহ'লে লিখিবা যে আহাৰে আমাৰ শৰীৰৰ বৃদ্ধি আৰু পুষ্টিৰ যোগান ধৰে আৰু শক্তি যোগান ধৰে, সেইকাৰণে আহাৰক মৌলিক প্ৰয়োজন বুলি কোৱা হয়।
আজি আমি ক্লাছখন ইয়াতে সামৰিলোঁ, অহা দিনত আকৌ ক্লাছ কৰিম।